নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে প্রাইম টাইম 18 স্টুডিওত মাগিতাশ্রী আজি অসম বিধানসভাত গৃহীত হল পশুধন সুরক্ষা বিধেয়কখন সদনত ধ্বনিভূতত গৃহীত হল বিধেয়কখন মুখ্যমন্ত্রী বিধানসভাত প্রস্তাব করেছিল বিধেয়কখন সদনত বিধেয়কখনৰ দফায় দফায় আলোচনা আৰু বিধেয়কক লৈ 74টাকৈ সংশোধনী প্রস্তাবৰ বিষয় উত্থাপন হল বিধেয়কখনৰ বিৰোধিতাৰে সদন ত্যাগ করলে ইতিমধ্যে বিৰোধীয়ে পুনৰ এবাৰ জনায়েছো যে বহু চৰ্চিত এই পশুধন সুৰক্ষা বিধেয়ক অসম বিধানসভাত গৃহীত হল পশুধন সুৰক্ষা বিধেয়কখন সদনত ধ্বনিভূতত গৃহীত হল বিধেয়কখন মুখ্যমন্ত্ৰীয়ে বিধানসভাত প্রস্তাব কৰিছিল বিধেয়কখন আৰু সদনত বিধেয়কখনৰ দফায় দফায় আলোচনা হৈছে বিধেয়কক লৈ 74টা সংশোধনী প্রস্তাব আৰু বিধেয়কখনৰ বিৰোধিতাৰে সদন ত্যাগ কৰে বিৰোধীয়ে পুনৰ এবাৰ জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ ইতিমধ্যে এই গো সুৰক্ষা বিধেয়কখন বা পশুধন সুৰক্ষা বিধেয়কখন যি পশুধন সুৰক্ষা বিধেয়কক লৈ যথেষ্ট চৰ্চা আলোচনা হৈ আছিল বিগত দিনকেইটাত আৰু সেই বিধেয়কখন উত্থাপন কৰা হৈছিল আজি অসম বিধানসভাত গৃহীত হৈছে এই পশুধন সুৰক্ষা বিধেয়কখন কিছু সময় পিছতে আমি আমাৰ সাংবাদিকৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত আমি সংযোজিত হ'ম সদনত ধ্বনিভূতত গৃহীত হৈছে বিধেয়কখন আৰু মুখ্যমন্ত্ৰীয়ে বিধানসভাত প্ৰস্তাৱ কৰিছিল এইখন বিধেয়ক সদনত বিধেয়কখনৰ দফায় দফায় আলোচনা আৰু বিধেয়কক লৈ 74টা সংশোধনী প্ৰস্তাৱৰ বিষয় উত্থাপন কৰিছিল বিৰোধীয়ে বিধেয়কখনৰ বিৰোধিতাৰে সদন ত্যাগ কৰিলে ইতিমধ্যে বিৰোধীয়ে গৃহীত হৈছে বিধেয়কখন যথেষ্ট চৰ্চা অব্যাহত আছিল আৰু বিৰোধীৰ বিশেষকৈ বহুকেইটা তেওঁলোকে সংশোধনী প্ৰস্তাৱ আনিছিল আমি জনাইছো ইতিমধ্যে 74টাকৈ সংশোধনী প্ৰস্তাৱ আৰু সংসদত বিধেয়কখন দফায় দফায় আলোচনাৰ বিষয়টো উত্থাপন কৰিছিল বিভিন্নজন বিধায়কে ইতিমধ্যে সেই সন্দৰ্ভত মন্তব্য কৰিছে আৰু ইতিমধ্যে এই গোটেই বিধেয়কখন উত্থাপন হ'ল গৃহীত হ'ল আৰু বিধেয়কখনৰ যি আজি আলোচনা আছিল বিধেয়কখনৰ বিৰোধিতাৰে সদন ত্যাগ কৰিছে ইতিমধ্যে বিৰোধীয়ে এই মুহূৰ্তত পোনে পোনে আমি যাব বিচাৰিছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে বলেন শেহতীয়া খবৰ জনাওক চাওক গীতাশ্রী ইতিমধ্যে অসম পশুধন সুরক্ষা বিধেয়ক আইনত পরিণত হয়েছে আর সেই বিধেয়কখনক লৈ বিভিন্ন ধরনের চর্চা অব্যাহত আছিল আর বিশেষকৈ বিরোধী ইয়ার তীব্র প্রতিবাদ করেছিল প্রথম অবস্থার পর আর বিশেষকৈ আজ দেখব গেছে সদনত 75টাকৈ সংশোধনী অনা হয়েছিল আর যে সংশোধনীর জড়িয়ে বিধেয়কখন যিকোনো প্রকারে আসলে বিরোধীয় সদনত উপস্থাপন করব বিচাৰিছিল যে তেখেতসকলে এই বিরোধীখন সিলেক্ট কমিটিলৈকে যায় আর সিলেক্ট কমিটিত এই গোটেই বিধেয়কখনের উপর পর্যবেক্ষণ হওয়ার অন্তত ইয়ার সিদ্ধান্ত গ্রহণ করব কিন্তু দেখব গেছে ধ্বনিবতর বিধেয়কখন গৃহীত হয়েছে আর বিধেয়কখন গৃহীত হওয়ার পিছতে বিশেষকৈ দেখব গেছে যে যখন বিরোধী আসে সদনের মজিদ সেই বিরোধী সকল বাইরে ওলাই আছে আর তেখেতসকলে তার প্রতিবাদ জানাই ওলাই আছে এই মুহূর্তে আমরা দেখব পাইছো যে এউটিপর কেবাগৰাকী বিধেয়ক ইতিমধ্যে আছে আর সেই বিধেয়কসকলের হতে আমি কথা বলার চেষ্টা করি বিরোধীয় বিশেষকৈ রাতীয় প্রসাগরপা তেখেতসকলে যে সংশোধনী প্রস্তাব আনিছিল সেই সংশোধনী প্রস্তাবত তেখেতসকলে ইয়ার তেখেতসকলে খুব উজাড়িছিল আর তেখেতসকলে ইয়াত পতিয়ন নিয়াবলৈ চেষ্টা করা হয়েছিল সদনের মজিয়াত বিশেষকৈ এই বিধেয়কখনক লৈ 12 জুলাই তারিখে সদনের প্রথম দিনটিতে বিধেয়কখন উত্থাপন করা হয়েছিল আর তারপর আজি গুরুত্বপূর্ণ সেই বিধেয়কখন গৃহীত হয়েছে আশাফুল কি কয় এই বিধেয়কখন লৈ চাওক আমি বিরোধীয়ে বিচাৰিছিলোঁ যে এইটোৰ ওপৰত আৰু বেছি পুঙ্খানুপুঙ্খ আলোচনা হ'ব লাগে আৰু সেই আলোচনা চৰকাৰে মানি লোৱা নাই যাৰ কাৰণে আমাৰ বিৰোধী আটাইখিনি বিধায়কে সন্মিলিতভাৱে আমি সদন ত্যাগ কৰিছোঁ আৰু এই বিলখনে অনাগত সময়ত অসমত এটা ভয়ানক অৰ্থনৈতিক সংকট নমাই আনিব একেটা সময়তে চহা আৰু কৃষিজীৱী মানুহ পশুপালকসকলৰ ওপৰত যি ধৰণৰ অৰ্থনৈতিক আৰু বিত্তীয় সংকট নমাই আনিব তাৰ কাৰণে চৰকাৰ দায়ী হ'ব আজি অসমত লাখ লাখ পৰিয়াল আছে যিসকলে গৰু বিক্ৰী কৰি বা গোধন বিক্ৰী কৰি নিজৰ দুটা পইচা উপাৰ্জন কৰে আৰু সেই উপাৰ্জনৰ জৰিয়তে পৰিয়াল পৰিজন চলায় আৰু সেই বাটটোকে এই চৰকাৰখনে চৰকাৰখন দৰিদ্ৰ বিৰোধী এই চৰকাৰখন গরিব কৃষক বিরোধী যার কারণে এনেকা একটা পর্যায়ে যাব পারিছে যার কারণে আমি ভাবিছিলাম যে সিলেক্ট কমিটিত পঠিয়ে দিয়া হোক আর আলোচনা হোক কিন্তু হ্যাঁ নকরিলে আর এই সরকারখানে কেবল আর কেবল নাগপুরক সন্তুষ্ট করার যে প্রক্রিয়া যে ইচ্ছা সেই ইচ্ছাকে বাস্তবায়িত প্রতিফলিত করে মুখ্যমন্ত্রী কৈছিলে যে ভারতীয় ভাষা সংস্কৃতি অদূর ভবিষ্যৎ জিয়াই রাখব লাগিলে এই ধরনের বিধেয়কর প্রয়োজনীয়তা আছে বলে ব্যাখ্যা করেছিল গরুর লগত যদি ভাষা সংস্কৃতির কিবা সম্পর্ক আছে সেই কথা কেবল মুখ্যমন্ত্রীহে বুঝাই কব পারিব এই গণতন্ত্র গরুর বাবে নহয় এই সরকার গরুর বাবে নহয় এই সরকার জনগণের বাবে আর দরিদ্র কৃষকর বাবে হওয়া উচিত আছে থ্যাংক ইউ
ধন্যবাদ জানাইছো এয়া হৈছে ইউডিএফৰ বিধায়ক আৰু এইদৰে তেখেতসকলৰ তৰফৰ পৰা তেখেতসকলে খুব বুজাইছে আৰু তেখেতসকলে ভাষা ভাষ্য তেখেতসকলে আগবঢ়াইছে আনসকল যিসকল বিধায়ক এই মুহূৰ্তত আছে তেখেতসকলক জানিব বিচাৰিম আনগৰাকী ইউডিএফৰ বিধায়ক আছে এই মুহূৰ্তত আমি জানিব বিচাৰিম ঘটনা উত্থাপন কৰা হৈছিলে গ্ৰাম্যাঞ্চলৰ অৰ্থনৈতিক ধ্বংস হ'ব বুলি কোৱা হৈছিলে উপস্থাপন কৰা হৈছিলে আৰু তাৰপিছত বিভিন্নটা ব্যাখ্যা দিয়াৰ পিছতো কিন্তু ঘটনাৰ মজিয়াত বিলখন গৃহীত হ'ল হয় এনেকুৱা এখন বিল তেখেতে আনিছে যি বিল তেখেতে নৰ্থ ইষ্টৰ কোনো এখন ৰাজ্যত বিজেপি চৰকাৰে ইণ্ট্ৰডিউচ কৰিব নোৱাৰে গোৱাত নোৱাৰে কৰ্ণাটকত নোৱাৰে নৰ্থ ইষ্টৰ এখন ৰাজ্যতো নোৱাৰে এনেকুৱা এখন বিল জাপি দিছে আৰু এই বিলৰ কাৰণে আমি কৈছিলোঁ তেখেতক যে কৃষকসকল যথেষ্ট ক্ষতিৰ সন্মুখীন হ'ব গোপালকসকল ক্ষতিৰ সন্মুখীন হ'ব গৰু পোহা তেখেতসকলে বন্ধ কৰি দিব বাদ দিব যেতিয়া বিক্ৰী কৰিব নোৱাৰিব এতিয়া গাখীৰ যেতিয়া নিদিয়ে কি কৰিব বিক্ৰী কৰিব লাগিব বহাই বহাই দহ বছৰ কোনে খুৱাব তো এনেকুৱা ধৰণৰ কিছুমান প্ৰভিজন আছে এক ডিষ্ট্ৰিক্টৰ পৰা বেলেগ ডিষ্ট্ৰিক্টত লৈ যাব নোৱাৰে যিবিলাক ইউপিতো নাই এই প্ৰভিজন গুজৰাটতো এনেকুৱা ধৰণৰ প্ৰভিজন নাই এনেকুৱা কিছুমান প্ৰভিজন তেখেতে লগাইছে যাতে মানুহে গোপালকসকল কৃষকসকল বিপদৰ সন্মুখীন হয় সেই পৰামৰ্শ আমি দিছিলোঁ তেখেতে সেইখিনি মানি লোৱা নাই আল্টিমেটলি এনেকুৱা ইণ্টেনশ্যন তেখেতৰ লাগিছে নাগপুৰক সন্তুষ্ট কৰাৰ কাৰণে যিটো ইউপিয়ে কৰা নাই গুজৰাটে কৰা নাই তাতকৈ কঠিন কঠিন প্ৰভিজন লগাই তেখেতে অসমীয়া কৃষকসকলক গোপালকসকলক ক্ষতিৰ সন্মুখীন মুখলৈ ঠেলি দিলে যাৰ কাৰণে আমি প্ৰস্তাৱ দিছিলোঁ আপুনি ছিলেক্ট কমিটিক দিয়ক আপুনিও চিন্তা কৰক আমাকো চিন্তা কৰাৰ সুযোগ দিয়ক ছিলেক্ট কমিটিত দি ভালদৰে চিন্তা চৰ্চা কৰি তাৰপিছত অনা যাওক এনেকুৱা হোমজিকেলি কোনো বিল আহিব নালাগে যাৰ দ্বাৰা অসমীয়া জনতাৰ ক্ষতি হ'ব কৃষকসকল গোপালকসকলৰ ক্ষতিৰ সন্মুখীন হ'ব যিকোনো প্ৰকাৰে আচলতে বিলখন আইনত পৰিণত কৰাৰ কাৰণে বিৰোধী বিজেপি চৰকাৰ আচলতে তেখেতসকলে ঐক্যবদ্ধ আছিলে নেকি হয় তেখেতসকলে ইণ্টেনশ্যনটো তেনেকুৱা আনিবই তেখেতসকলে আল্টিমেটলি এনেকুৱা ধৰণৰ কিছুমান কথা বতৰা কৈছে এইখন তেখেতসকলে পাছ কৰা এনেকুৱা লাগিছে ক'ৰবাৰ অদৃশ্য শক্তিয়ে তেখেতসকলে কৈছে কৰিবই লাগিব আৰু ঠিক তেনেকুৱা এটা ইণ্টেনশ্যন লৈ তেখেতসকলে এইটো কৰিছে তো আল্টিমেটলি মই নাভাবোঁ মুখততো গৌ প্ৰেমৰ কথা কৈছে গৌ মাতা বুলি কৈছে আমাৰ ইয়াত আপত্তি নাই যিসকলে গৰুক মা বুলি কয় পূজা কৰে আমিও তেখেতসকলক ৰেচপেক্ট কৰোঁ ইয়াতে আমাৰ কোনো আপত্তি নাই ভাল কথা ৰেচপেক্ট কৰোঁ কিন্তু মুখতে আপুনি মা বুলি কৈছে এই গাইজনী খাবলৈ পাইছে নাই এইটো খবৰ অসম চৰকাৰে লৈছে নেকি বানপানীৰ চাৰিমাহ বানপানীত ককবগাই থাকে যদি আপোনাৰ মায়ে হয় ইমান মৰম এই গৰুবিলাকৰ খাদ্যৰ আপুনি ব্যৱস্থা চৰকাৰে কৰিছে নেকি অহা দিনত কৰিব নেকি খাদ্যৰ ব্যৱস্থা হস্পিটেল গেলি গৈছে ভেটেনাৰী ছিষ্টেম পুৰ অসমত ঠাপ পৰি গৈছে অসমত 1,10,00,000 গৰু আছে আপোনাৰ এই 1,10,00,000 গৰুৰ কাৰণে কেইটা হস্পিটেল আপোনাৰ ওচৰত আছে বেমাৰ হ'লে আপুনি চিকিৎসা নকৰে গৰুজনী ভোক লাগিলে আপুনি খাদ্যৰ ব্যৱস্থা নাই খালি মুখত মা কৈ থাকিলেতো নহ'ব তো এই ধৰণৰ কথা বতৰা কৈ মিছলিড কৰিব নালাগে জনগণক মই ভাবোঁ আজি যি বিল তেখেতসকলে পাছ কৰিলে অসমৰ জন কৃষক বিশেষভাৱে গোপালকসকল যিসকলে দুগ্ধ উৎপাদন কৰে এইসকল ডাঙৰ ক্ষতিৰ সন্মুখীন হ'ব আৰু এই ক্ষতিৰ কাৰণে তেখেতসকলে গৰুপালা বন্ধ কৰিব কম কৰি দিব আৰু এই গৰুবিলাক যিবিলাক কামৰ উপযোগী নাথাকিব বহাই বহাই খুৱাব লাগিব হেমন্ত বিশ্বক উপহাৰ দি দিব তেখেতে প্ৰত্যেক পঞ্চায়তে পঞ্চায়তে গোশালা বনাব লাগিব আৰু অসমৰ ভঁৰালৰ পৰা কোটি কোটি টকা চেংচন দি এই গোশালাবিলাক চলাব লাগিব এই এটা হ'ব আকৌ গৈ গোৰক্ষাৰ নামত গোৰক্ষাৰ নামত এনেকুৱা কিছুমান এলিমেণ্ট ওলাব যিসকলে হয়তো অপ্ৰীতিকৰ ঘটনা কৰাৰ যিসকল সদায় এটা টেণ্ডেঞ্চি থাকে সেইসকলে এটা সুযোগ ল'ব এই আখলাক আৰু পেহলু খানৰ ঘটনা যিটো আপোনাৰ হাৰিয়ানা ইউপিত ঘটি থাকে তেনেকুৱা ঘটনা উদ্ভৱ হোৱাৰ আপুনি নুই কৰিব নোৱাৰে এনেকুৱা এটা হ'ল ধন্যবাদ জনাইছোঁ আৰু এইদৰে এতিয়া বিশেষকৈ বিধেয়কখন আইনত ৰূপান্তৰিত হোৱাৰ পিছতে বিশেষকৈ এইদৰে ইউডিএফ তথা বিৰোধী যিসকল বিধেয়ক আছে তেখেতসকলে বিধেয়কখন গৃহীত হোৱাৰ লগে লগে বলেন এইধৰণে আচলতে তেওঁলোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু তেখেতে কৈছে যে 1,10,00,000 গৰু আছে আৰু সেই গৌধন বা সেই গৌধনৰ কি ধৰণে হাস্পাতালৰ ভেটেনেৰী চিকিৎসালয়ৰ কথা কৈছে বা গৌশালাৰ কথাখিনিও তেওঁ উল্লেখ কৰিছে এনেবোৰ বিষয় আচলতে এই গোটেই বিলখনে এই গোটেই বিধেয়কখনে কি ধৰণে যিখন এতিয়া অতি শীঘ্ৰে হয়তো আইন হৈ পৰিব চহীৰ লগে লগে কিন্তু এই বিধেয়কখনে কি ধৰণে সেইখিনি সমস্যা এড্ৰেছ কৰে তাত কিবা উল্লেখ আছেনে বিধেয়কখনত চাওক এই বিষয়টো ইতিমধ্যেই গৃহীত হোৱাৰ পিছতে বাকী দিশসমূহ ইতিমধ্যে বিধানসভাৰ মজিয়াত চালি জাৰি চোৱা হৈছে গোটেইখিনি দিশ হয়তো আইনত সেয়া হয়তো কি ধৰণৰ ৰূপায়ণ কৰা হ'ব বা তাৰ আইনসমূহ কি কি দিশসমূহ চোৱা চিতা হ'ব সেয়া চোৱা হ'ব কিন্তু এই মুহূৰ্তত এই কথাটো ক'ব পাৰি যে বিধেয়কখন গৃহীত হোৱাৰ দিশটোৱে আচলতে বিৰোধীয়ে বিশেষভাৱে গ্ৰহণ কৰিছিলে বিশেষভাৱে ইয়াক এক প্ৰকাৰ প্ৰত্যাহ্বান বুলি তেখেতসকলে চেলেঞ্জিং বুলি তেখেতৰ প্ৰথম শব্দতে কোৱা হৈছিলে কিন্তু তাৰপিছত দেখিবলৈ পোৱা গৈছে যে স্বাভাৱিকতে শাসক পক্ষৰ যি সংখ্যাগৰিষ্ঠতা আৰু শাসক পক্ষৰ সংখ্যাগৰিষ্ঠতাৰ ভিত্তিত বিলখন গৃহীত কৰাইছে আৰু গৃহীত কৰাক লৈ দেখিব পোৱা গৈছে যে বিৰোধীসকল বিশেষকৈ ক্ষোভিত হৈ পৰিছে বা বিৰোধীসকলে তেখেতসকলক অসন্তুষ্টভাৱে তেখেতসকলে মন্তব্য আগবঢ়াইছে আৰু তেখেতসকলে কৈছে যে এনেকুৱা ধৰণৰ মাথোন পশুধন সুৰক্ষাৰ কাৰণেই মাথোন এই বিল গৃহীত কৰা হোৱা নাই এই বিলৰ আঁৰত আছে
নাগপুরক সন্তুষ্ট করার একটা সুদূর কাহিনী আর যার কারণে আসলে এই বিল গৃহীত করা হওয়া বলে উল্লেখ করা হয়েছে। বিপরীতে কিন্তু পশুধন সুরক্ষার কারণে সুকীয়াকৈ যে হসপিটাল নির্মাণ বা পশুধনের কারণে আসুতীয়াকৈ আসলে তার কি কি থাকিব লাগিছিল সেই সমূহ দিক কিন্তু ইয়াত চালি জারি চা নাই। একদরে আসলে দেখো বানপানির সময় পশুধনের যে বিলয় বিপত্তি হয় সেই সমূহের দিকতো কিন্তু চা হওয়া নাই বলে তেখেতসকলে অধিকভাবে ক্ষোভিত হয়ে পড়া দেখি পাওয়া গেছে। নিশ্চিত রূপে আমি পরবর্তী সময় চাওয়া যেটা আমি শাসকীয় পক্ষের প্রতিনিধি পাম নিশ্চয়কৈ এই বিষয়খিনি আপনি উত্থাপন করব পারিব। বলে আর একটা কথা লগতে সুধিবলৈ বিচাৰিছো, যি ধরনে বিধেয়কখনৰ বিৰোধিতা কৰিছে বা সংশোধনী প্রস্তাব আনিবলৈ বিচাৰিছিল বিৰোধীয়ে, বিধায়ক রফিকুল ইসলামেও কিছু সময় পূর্বে আপোনাৰ হৈতে হোৱা কথা বতৰাত এইখিনি কথা কৈছে যে কি ধরনে খেতিয়কৰ বা দুগ্ধ উৎপাদকসকলৰ তেওঁলোক বিশেষকৈ সমস্যাত পৰিব এই বিধেয়কখনক লৈ তেওঁলোকৰ কথাখিনি উল্লেখ কৰি বিধায়ক রফিকুল ইসলামে কথাখিনি আগবঢ়াইছিল যে বিশেষকৈ গোপালকসকল তেওঁলোক সমস্যাত পৰাৰ শঙ্কা আছে আৰু লগতে যিসকল খেতিয়কসকল তেওঁলোক শঙ্কাত পৰাৰ সমস্যা আছে। চক বিরোধীয় প্রথম ইস্যু হিসাবে লওয়া হয়েছিল যে গ্রাম্যাঞ্চলের অর্থনীতি এক প্রকার ভাগি যাব বলে কোয়া হয়েছিল, কারণ যি গ্রাম্য অর্থনীতি ধরে রখার ক্ষেত্রে গোধনের একটা ভূমিকা থাকে আর বিশেষকৈ দুঃখিয়া দরিদ্র যখন লোক সেই সকলে আসলে গোপালন করিয়ে তখনকর জীবিকাও অর্জন করে আছে। গতি তেনে অবস্থা যদি 14 বছরলৈকে একটা গরু রাখবলগা হয় বা 14 বছরলৈকে যদি তখনকর সেই গরুর কোনো ধরনের উৎপাদন না থাকে তার বিপরীতে যদি 14 বছরে পালন করবলগা হয় তেনে অবস্থাত আসলে অতিরিক্তভাবে তখনকলে বোঝা কেউ গ্রহণ করব যদি প্রসঙ্গ উত্থাপন করেছে। বলেন এই মুহূর্তে মানে কিছু সময়ের আপনার বিদায় লো, আমি পরবর্তী সময় পুনের আপনার সঙ্গে সংযুক্ত হম। প্রতিক্রিয়া আছে শাসকীয় পক্ষের প্রতিক্রিয়া আমি জানাবলৈ যত্ন করিম, কিন্তু তার পূর্বে বিরোধী আর কি কলে বিধেয়কখন সন্দর্ভত যখন ইতিমধ্যে গৃহীত হয়েছে সদনের মজিয়াত সেই প্রতিক্রিয়া আগবাম। অনুভূতিত যদি কোনোবাই আঘাত হানে সেই ক্ষেত্রত ইয়ার যিখিনি ব্যবস্থা লব লাগে সেইখিনি ক্ষেত্রত আমার কোনো দ্বিমত নাই। এই যে আমার যে কেটেল বিলখন যে আহিছে কেদিনমান আগত ঈদ আহিছে, বা বাস্তব কথা এটা কৈছো, হুলস্থুল লাগিছিল যে বিলখন মানুহ সাধারণ মানুষ নাজানে যে বিলখন পাস হওয়ার পিছত গেজেট আহিব তার পিছত হব তেওঁলোকে একটা হুলস্থুল যে এবার এবার ঈদত আমি আমি এই ব্যবস্থা লব পারিম নে নোৱাৰিম কিছু কথা মই নকও, কিন্তু এবার তো সুন্দরকে হয়ে গেল।